বন্ধুবান্ধৱীসকল, আপোনালোকৰ বাৰু বেংকৰ একাউণ্ট আছে নে নাই? যদি বেংকৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকৰ বাবে এটা খুব বেয়া খবৰ, বেংক বন্ধ। তো বন্ধুসকল, ভয় কৰাৰ প্ৰয়োজন নাই। ফেব্ৰুৱাৰী মাহত কেৱল থাকিব বেংক বন্ধ, আৰু সেয়া গোটেই ফেব্ৰুৱাৰী মাহটোৱে বন্ধ নাথাকে। ফেব্ৰুৱাৰী মাহত কেইদিনমান বেংক বন্ধ থাকিব বেছিকৈ এইবাৰ। ফেব্ৰুৱাৰী মাহটোতো এনেই 28 দিনীয়া, কিন্তু এইবাৰ ফেব্ৰুৱাৰী মাহত সেই 28 দিনৰ ভিতৰতেই সৰহসংখ্য দিন বেংক বন্ধ থাকিব। তো বন্ধুসকল, এই ফেব্ৰুৱাৰী মাহত কিমান দিন বেংক বন্ধ থাকিব, কিয় বন্ধ থাকিব, মই আজি ইয়াৰ বিষয়তে ক'ম। আপোনালোকে বাৰু অনলাইন কামসমূহ কৰিব পাৰিব নে নোৱাৰিব, ইয়াৰ বিষয়তো ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। লাইকৰ টাৰ্গেট বেছি নাৰাখোঁ, মাত্ৰ 1000টা ৰাখিছোঁ। প্লিজ, মৰমৰ ভাইটি বুলি ভিডিঅ'টোত লাইক এটা কৰি থৈ যাব। তো বন্ধুসকল, এইখিনিতে আপোনালোকে মোক বাৰু কমেণ্ট কৰি প্ৰথমে জনাওকচোন, আপোনালোকৰ কোন বেংকত একাউণ্ট আছে? ইউনাইটেড বেংক, বন্ধন বেংক, নে সেয়া নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক, নে আপোনালোকৰ সেয়া ষ্টেট বেংক, গাঁৱলীয়া বেংক, কি বেংকত একাউণ্ট আছে মোক কমেণ্ট কৰি প্ৰথমেই জনাওক। এইকাৰণে জনাবলৈ কৈছোঁ বন্ধু বান্ধৱীসকল, এইবাৰ সকলোবোৰ বেংক ফেব্ৰুৱাৰী মাহত প্ৰায় বাৰ দিন থাকিব বন্ধ। তো বন্ধুসকল, ইয়াৰ ভিতৰতে দেওবাৰ পৰিছে 4টা, লগতে 2টাকৈ পৰিছে শনিবাৰ। মাহটোত 4টাই শনিবাৰ পৰে, মই জানো আপোনালোকে হয়তো কমেণ্ট কৰি ক'ব যে শনিবাৰটো 4টা পৰে, কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকেতো জানে যে প্ৰত্যেক দেওবাৰে থাকে বেংক বন্ধ, লগতে ছেকেণ্ড ছেটাৰডে আৰু ফ'ৰ্থ ছেটাৰডে থাকে বেংকসমূহ বন্ধ, নহয় জানো? তো বন্ধুসকল, সেইবাবে এইবাৰ 6 দিন গ'ল তেনেধৰণৰ বন্ধ, আৰু লগতে থাকিব বহুতো হলিডে। হলিডেৰ বাবে প্ৰায় 6টা হলিডে পৰিছে এইবাৰ ফেব্ৰুৱাৰী মাহত, আৰু সেইবাবে এই 6টা হলিডেটো থাকিব বেংকসমূহ বন্ধ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি প্ৰয়োজনীয় কিবা কাম কৰিব লগা আছে, পইচা উলিয়াব লগা আছে, পইচা জমা কৰিব লগা আছে, কিবা কৰিব লগা আছে, ইটো সিটো যি কৰিব লগা আছে, সকলোবোৰ কাম সোমবাৰৰ পৰা শুক্ৰবাৰৰ ভিতৰতে কৰি ল'বলৈ আপোনালোকক মই অনুৰোধ জনালোঁ। নহ'লে কিন্তু আপোনালোকে কৰিবলৈ কিন্তু চান্স নাপাব। এই মাহটোত কাম বহুতো ভিৰ থাকিব, কিয়নো মাৰ্চৰ এণ্ডিং আহি আছে, বছৰৰ এণ্ডিং আহি আছে। ফেব্ৰুৱাৰী মাহৰ পাছত মাৰ্চৰ মাহত সম্পূৰ্ণ কৰ্মচাৰীসকলে অডিট বহি যাব, আৰু অডিট বহি যোৱাৰ লগে লগে তেওঁলোকৰ কামৰ প্ৰেছাৰ বাঢ়িব। গতিকে সেইবাবে আপোনালোকে যিমান পাৰে সিমান সোনকালে এইবাৰ ফেব্ৰুৱাৰী মাহত আপোনালোকৰ যিবোৰ নেকি কাম কৰিব লগা থাকে, সকলোবোৰ কাম শেষ কৰি ল'ব, সকলোবোৰ কাম আপোনালোকে নিপটাই ল'ব। আৰু লগতে আপোনালোকক জনাব বিচাৰোঁ যে অনলাইন কামসমূহ হ'বনে নহ'ব। গুগল পে', ফোনপে', এমেজন পে', এনেধৰণৰ নেট বেংকিংসমূহ কাম কৰিবনে নকৰিব। তো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকক এটা খবৰ জনাই থওঁ যে পাঞ্জাব নেশ্যনেল বেংক, বৰ্তমান কেইবাটাও বেংক মিলি পাঞ্জাব নেশ্যনেল বেংক হৈছে। ধৰি লওক বন্ধু বান্ধৱীসকল, সেয়া আমাৰ ইউনাইটেড বেংককে ধৰি ইউকো বেংক, এনেকৈ কেইটামান বেংক মিলি পাঞ্জাব নেশ্যনেল বেংক হৈছে। ঠিক তেনেকৈ ষ্টেট বেংক আৰু কেইটামান বেংক মিলি বেলেগ এনেকুৱা ধৰণৰ বেংক এটা হৈছে। তো সেইবাবে আপোনালোকৰ এইবাৰ কি হৈছে, ইউনাইটেড বেংকৰ বা যিসকল নেকি বেলেগ বেলেগ বেংকৰ একাউণ্ট আছিলে, তেওঁলোকৰ IFSC কোডসমূহ সাল সলনি হৈছে। আগতে যদি আপোনালোকৰ আছিলে ইউনাইটেড বেংক, তেনেহ'লে ইউনাইটেড বেংকৰ আপোনালোকৰ আগতে UBIৰে আৰম্ভ হয় আপোনালোকৰ আগৰ IFSC কোডটো। কিন্তু বন্ধু বান্ধৱীসকল, এইবাৰ আপোনালোকৰ IFSC কোডসমূহ সলনি হৈছে, সেয়েহে আপোনালোকে নেট বেংকিং কৰাৰ বাবে আপোনালোকে অসুবিধা পাব পাৰে। গতিকে আপোনালোকে আপোনালোকৰ বেংকৰ লগত যোগাযোগ কৰি আপোনালোকৰ শাখাৰ IFSC কোডটো সংগ্ৰহ কৰি লৈ ল'ব, নহ'লে কিন্তু নেট বেংকিং কৰিবও নোৱাৰিব। তো বন্ধু বান্ধৱীসকল, এই মাহটো যথেষ্ট দিন বন্ধ থাকিব, সেয়েহে কামবোৰ সোনকালে কৰি ল'ব। গতিকে বৰ্তমানৰ যেমন খবৰ ইমানটোৱে আছিলে। পুনৰ এনে এটা ভিডিঅ'ত আপোনালোকৰ সৈতে লগ পোৱাৰ আশাৰে বৰ্তমানত বিদায় মাগিছোঁ। ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো পুনৰ যদি এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিব বিচাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধু বান্ধৱীসকল, বৰ্তমানলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।